চিপাঝাৰৰ গৰুখুটি প্ৰকল্পত পুনৰ চলিল প্ৰশাসনৰ বুলডোজাৰ। প্ৰকল্পৰ ভূমি অবৈধভাৱে দখল কৰি থকা প্ৰায় 600টা পৰিয়ালক উচ্ছেদ কৰাৰ বাবে এনেদৰে হাতে কামে লাগিল দৰং প্ৰশাসন। সোমবাৰে কিছুসংখ্যক লোকক উচ্ছেদ কৰা হৈছিল এই স্থানৰ পৰা। আজি দ্বিতীয় দিনৰ বাবে চলিল উচ্ছেদ। দৰং চক্ৰ বিষয়াৰ মতে ইতিমধ্যে এই স্থানৰ পৰা 600টা পৰিয়ালক উচ্ছেদ কৰা হ'ব। পূৰ্বে 1400 লোকক পুনৰ সংস্থাপন দিছে বুলিও ক'লে চক্ৰ বিষয়াগৰাকীয়ে। টোটেল ইয়াতে এৰাউণ্ড আমাৰ এপ্ৰক্সিমেটলি 600মান ফেমিলিজ হ'ব। তেওঁলোকক ডেৰ মাহমানৰ আগৰ পৰাই অলৰেডি এইটো কণ্টিনিউৱাছ প্ৰচেছ হয়, চলিয়ে আছে। আপোনাৰ অলৰেডি 1400 এৰাউণ্ড পিপল আমি ৰিলোকেট কৰি তেওঁলোকক মাটি দিয়া হৈছে এবিঘাকৈ। এইটো চলি থাকিব আজিয়ে বুলি নহয়। হয়, গৰুখুটিৰ এই প্ৰকল্পস্থলী এৰি যাবলৈ হেনো একাংশ লোক মান্তি হোৱা নাই। কিন্তু প্ৰশাসনৰ স্পষ্ট কথা, এই চৰকাৰী ভূমি খালী কৰিবই লাগিব। বহুদিনৰ পৰা কোৱা হৈছে, কিন্তু এওঁলোকে অকণমান হেজিটেণ্ট যাবৰ কাৰণে। সেইকাৰণে তেওঁলোকৰ কাৰণে অলৰেডি মাটি ঠিক কৰি থোৱা আছে। ৰিলোকেশ্যন প্ৰচেছটো অকণ ফাষ্ট হ'ব, কাৰণ আমাৰ বাৰিষা বতৰ, বাৰিষা ছিজন আহি আছে। সেইটো কাৰণে আমি এইখিনি প্ৰচেছ অকণমান তেওঁলোক হেজিটেণ্ট হয়। কঠোৰ মানে এইখিনি খালী আমাক, যিহেতু প্ৰজেক্টৰ ভিতৰৰ মাটি, এইখিনি আমি খালী কৰিবই। 600মান পৰিয়াল আছোঁ, কালি উচ্চাটন কৰিছে এ ডি চি ছাৰে। আমি কৈছোঁ যে ছাৰ, আমাক মাটি যদি দেয় আপোনালোকে, অলপ চাই চিন্তি দিলে, আমি বালি মাটি নোহোৱাকৈ যদি দেয় আমি যাম। যাম বুলি কৈছোঁ, আমি নাযাওঁ বুলি কোৱা নাই, আমি যাম। কিন্তু আমাক সেনেকুৱা মাটি দিব লাগিব, একবিঘাকৈ মাটি, কাগজ পাতি সহকাৰে চব বস্তু পাতি আমাক দিব লাগিব, দি কেনে আমাক লৈ যাওক, আমি যাম। সেইখানে আমাক এতিয়া কালি হঠাৎকৈ আহি কেনে আমাক নটিচ নিদিয়াকৈ হঠাৎকৈ আহি কেনে ইভেকশ্যন কৰিছে আৰু আমাক জেগাখিনি খালী কৰিব দিছে। আমি শান্তিপূৰ্ণভাৱে জেগাখিনি খালী কৰি দি আছোঁ। পিছে প্ৰশাসনৰ এই ভূমিকাক লৈ সন্তুষ্ট নহয় উচ্ছেদিত পৰিয়াল। কিন্তু কঠোৰ নিৰাপত্তা বেষ্টনী, সামৰিক আৰু অৰ্ধসামৰিক বাহিনীৰ কটকটীয়া ব্যৱস্থাৰ মাজত এনেদৰে শান্তিপূৰ্ণভাৱে চিপাঝাৰৰ গৰুখুটি প্ৰকল্পস্থলীত চলিল উচ্ছেদ অভিযান। একাংশই অৱশ্যে উচ্ছেদৰ পূৰ্বেই নিজৰ ঘৰ দুৱাৰ ভাঙি বস্তু বাহানি লৈ গুচি গৈছে। কেমেৰা পাৰ্চন পল্লৱ কলিতাৰ সৈতে ৰঞ্জিত কুমাৰ নাথ, নিউজ লাইভ, চিপাঝাৰ।